Hello friends, namaskar. Welcome back to my YouTube channel. More YouTube channel. Hello, apnalo namaskar, friends. So, aaj sports ekta bolo to bolo. So, apnalo side ekhi. So, mor bike kum bhai hoyeche. Ekhono bolo dibo pora nai. To aaj moi garage jam bike kum thik kori. Tar pichot chao ki dekho paru. Itia moi dokan ta chu. Dokan or pora hoy jam bike kum le garage jam. Tar pichot chao ki hoy. To bolo video ti arambho koru friends. যোৱা সময়ত মাস্কটো পিন্ধি ললোঁ, এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ। চাওক, অকণমান আগত গৈ কিনে পিলপিলি পিন্ধি এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ। এইটো আমাৰ ট্ৰেন্সপৰ্ট বজাৰ হয়, ট্ৰেন্সপৰ্ট বজাৰখন দেখুৱাই দি আছোঁ। চাওক, মই অকণমান আগত গৈ কিনে পিলপিলি উঠিম, ঘৰত যাম। আপোনালোকে চাই থাকক, এনজয় কৰক। ইমান গাড়ী মটৰ এতিয়া গৈ আছো ঘৰত। এইখন আমাৰ হয় লেণ্ডমাৰ্ক। পাই পালোঁ, এতিয়া মই পিলপিলিত বহি কিনে ঘৰত যাম। এতিয়া মই গৈ আছোঁ ঘৰত। ফ্ৰেণ্ডছ, আপোনালোকে এইখিনি এনজয় কৰক ফ্ৰেণ্ডছ। ফাইনেলি মই ঘৰত আহি পালোঁ। আমি বাইকখন ল'ম, লৈ কিনে যাম গেৰেজত। তাৰ আপোনালোকে চাই থাকোঁ কি কৰিম। যাব ওলাইছিলোঁ, বৰষুণে পৰি আছে, এতিয়া কি কৰিম। চাওক বৰষুণ ইমান জোৰকৈ বৰষুণ পৰি আছে, এতিয়া যাব নোৱাৰিম। বৰষুণ পৰিলে চাওক কি হয়। মই যাম, এতিয়া আমাৰ মেইল ওলাই, মেইলকে কবি নি নহয়। তো এতিয়া আমি যাব ওলালোঁ। তো গৈ কেনে অকলে যাম আজি। তো বাইক চলাই কেনে ভিডিঅ' কৰিব নোৱাৰিম। তো অলপ আৰম্ভ কৰোঁ ভিডিঅ'। ফাইনেলি আহি পাইছোঁ দুৰ্গা মন্দিৰ, আমাৰ জিতুভাই গেৰেজত। তো জিতুভাই আছে, কাৰণ বৰষুণ পৰি আছে, এইকাৰণে ঠিক কৰিব নোৱাৰি আছোঁ। বৰষুণ যেতিয়া বন্ধ হ'ব তেতিয়া বাইকখন ঠিক কৰিম। চাওক ফ্ৰেণ্ড, ইমান বৰষুণ পৰি আছে। আৰু এইটো আমাৰ যিটো বাইক দোকান, তাতে মই বাইকখন ৰাখিছোঁ। বৰষুণটো কমিলে মই বাইকখন ঠিক কৰিম, সেইকাৰণে ৰৈ আছোঁ। অলপ টাইম লাগিব, চাওক কি হয়। সেইখন আৰু যিটো বাইক দোকান চাওক। ফ্ৰেণ্ডছ, মই এতিয়া যিটো বেদত আছোঁ। আপোনালোকে যদি কেতিয়াবা বাইক ঠিক কৰিব আহে, তো যিটো বেদত আহিব, বহুত ভাল কাম কৰে। দুৰ্গা মন্দিৰত হয় যিটো বেদখন। মই বহি আছোঁ, বাইক কাম চলি আছে। কাম কৰিলে মোৰ বাইকৰ কাম কৰিব চাওক।
friends, and I also come back to be a mother of the community. So friends, come to Lia Siki Mantem Lege, Kobonoru, so by Tirole, upon Lord Tubatiko Parin. So Kiyoi, as the Kimantem Leta Kobonoru, Sabuna, friends, Eko. This is Tem Nero, come to Lia Siki. Eto Road to Agui Nostoji, CDA to Nostoji, our breaksuit, Pelak, Kibaki Vasel, Gomna Gomna. So I will take her short. So he hove on the floor. So we decided to go over it. Bye bye.